পশ্চিম কাৰ্বি আংলঙৰ সমগ্ৰ খেৰনি অঞ্চলত হাতী মানুহৰ সংঘাত অব্যাহত। বনৰীয়া হাতীৰ আক্ৰমণত হাজাগাফেৰ গাঁৱৰ এগৰাকী মহিলা নিহত। নিহত মহিলাগৰাকীৰ নাম শান্তি দেৱী, বয়স 55 বছৰ। খেৰনি বন বিভাগৰ এলেকাধীন বিভিন্ন গাঁৱত বনৰীয়া হাতীয়ে লণ্ডভণ্ড কৰে বহুকেইটা পৰিয়ালৰ বাসগৃহ। বিগত এমাহ ধৰি অব্যাহত আছে বনৰীয়া হাতীৰ উপদ্ৰৱ বৃহত্তৰ অঞ্চলত। নিতৌ নৈমিত্তিক ঘটনাত পৰিণত হৈছে পশ্চিম কাৰ্বি আংলঙৰ বৃহত্তৰ খেৰনি অঞ্চলৰ হাতী মানুহৰ সংঘাত। প্ৰতি বছৰে ছেপ্টেম্বৰৰ পৰা ফেব্ৰুৱাৰী মাৰ্চ মাহলৈকে বিৰাজ কৰে হাতী মানুহৰ সংঘাত। এইবাৰো যোৱা দুমাহ ধৰি সমগ্ৰ খেৰনি অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰিছে বনৰীয়া হাতীজাকে। যোৱাকালি নিশা খেৰনি বনাঞ্চলিক কাৰ্যালয়ৰ এলেকাধীন হাজাগফে গাঁৱত এগৰাকী মহিলাই হাতীৰ আক্ৰমণত প্ৰাণ হেৰুৱাব লগাত পৰিছে। শান্তি দেৱী নামৰ মহিলাগৰাকী বন্য শক্তিৰ আক্ৰমণত কৰুণ মৃত্যু হোৱা ঘটনাই সমগ্ৰ অঞ্চলটোত চাঞ্চল্যকৰ সৃষ্টি কৰিছে। ইফালে হাতীৰ জাকে একে নিশাই খেৰনি বন বিভাগৰ এলেকাধীন বিভিন্ন গাঁৱৰ ক্ৰমে জিৰিম গাঁও, মচকা হাজাগাফে গাঁৱৰ লগতে পশ্চিম কাৰ্বি আংলঙৰ সীমান্তৱৰ্তী হোজাই জিলাৰ এলেকা জামগুৰি গাঁওখনতো বনৰীয়া হাতীয়ে বহুকেইটা পৰিয়ালৰ বাসগৃহ লণ্ডভণ্ড কৰাৰ লগতে কৃষক পৰিয়ালে ভঁৰালত মজুত কৰি ৰখা ধানসমূহ বন্য হস্তীয়ে ভঁৰাল ভাঙি খাই লণ্ডভণ্ড কৰে। যোৱা প্ৰায় দুমাহ ধৰি শ শ বিঘা কুঁহিয়াৰৰ খেতি ধাননি পথাৰ খাই তহিলন কৰাৰ পাছত এতিয়া হাতীবোৰে মানুহৰ ঘৰ দুৱাৰত আক্ৰমণ কৰিছে। এইদৰে পশ্চিম কাৰ্বি আংলঙৰ বৃহত্তৰ খেৰনি অঞ্চলত হাতী মানুহৰ সংঘাত ভয়াৱহ ৰূপ ধাৰণ কৰিছে। ইফালে ধাৰ নাই, তৰোৱালো নাই, নিধিৰাম চৰ্দাৰ হৈ বহি আছে খেৰনি বন বিভাগে। কিমানমান নাছিলে, তাৰপিছত আৰু ঘৰ ভিতৰতো পুৰণা ধান বস্তাত ভৰাই 10-15 মান আছিল, সেয়া ধানো এতিয়া বস্তাত একো নাইকিয়া কৰিলে, চব মানে চিত্ৰাই নাই, বস্তা চস্তা চব ফালি, আৰু মাৰ খোৱা ৰুমটো এতিয়া হেৰি তুচক চুচক লেপ চেপ চব চিঙি মানে চুৰমাৰ কৰি দিলে, লেপ তুচক ফেন চেন চব বঙাই দিলে। খেৰনিৰ পৰা অলক বৰ্মন বৰবৰা, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।